গুড ইভিনিং এভরিওয়ান, আজি বহুত দিন মূরত মই ভিডিও লৈ আকো আহিলো। আজি মই রাইনোসরাস ড্র করিলো কণমানি হতৰ কাৰণে। রাইনোসরাস ড্রটো মই দেখুৱা নাই, কিন্তু কালার কেনেকে কৰিব লাগে সেইটো মই দেখালো আজি। ড্রয়িংৰ পার্টটো মই পিছত এদিন লৈ আহিম। ফার্স্ট মই ব্রাউন কালারে আউটলাইন কৰি তাৰপিছত গ্ৰে কালারটো বনোৱাৰ কাৰণে ব্ল্যাক আৰু হোৱাইট মিক্স কৰি গ্ৰে কালারটো উলিয়াম। ব্ল্যাক আৰু হোৱাইট কালারটো মিক্স কৰি গ্ৰেটো উলিয়ালে দেখিবলৈ অৰিজিনেল ধুনীয়া লাগে আৰু বেছি, আৰু মিক্সিংটোও ধুনীয়া হয় অয়েল পেষ্টেলত। তো আপোনালোকে কণমানিহঁতক প্ৰেক্টিচ কৰাব পাৰে এনেকে এটা ৰাইনো ড্ৰ কৰাই। তাৰপিছত ব্ল্যাক আৰু হোৱাইট মিক্স কৰি গ্ৰে কালারটো উলিয়াই ধুনীয়াকে কালারটো কৰাব পাৰে। কালারৰ প্ৰচেছটো মই ইয়াত ধুনীয়াকে লাহে লাহে দেখাই দিছোঁ, আৰু ড্ৰয়িংৰ পাৰ্টটো মই পিছত এদিন লৈ আহিম। মোৰ চেনেলটো আৰ্টৰ ওপৰতেই সব দিয়া আছে ভিডিঅ'বোৰ, যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু চেনেলটোক শ্বেয়াৰ কৰিব, ভিডিঅ'বিলাক লাইক কৰিব, কমেণ্ট কৰিব, আৰু কিবা প্ৰয়োজন হ'লে মোক জনাব পাৰে, মই তেনেকে ড্ৰ কৰি দেখাব পাৰিম, আপোনালোকৰ ডাউটছবোৰ ক্লিয়াৰ কৰিব পাৰিম। আজিৰ কাৰণে ইমানটোৱে। বাই বাই এণ্ড টেক কেয়াৰ।